So hey guys, welcome to my new another video. Kedinman agot je pura banpani hoyechil aru banpani mane iotor gas etal asil pura dango gas he gaja mane kakhote ase aru pura ekdom ugeli ni loi gisi banpani e ugeli ni gelai halot porise aru iote mane hati anise mane gas dol bikri kori dise aru gas dol etia ase aru hati bortoman shok kurike pura ekdom iya hati dekhse na hati ekdom gas dol tani ase kurike jai asu বাহিৰৰ পৰা পুৰা দেখাই আছো এতিয়া ভিতৰত আছো বাহিৰৰ পৰা মই বস্তুটো সব দেখাই আছো ওদিকে গাজাল পুৰা উগলি গৈছি আৰু যেতু হেতু দেখাম আৰু হাতিয়া টানি আছে আৰু ভাই কিমানে দি আছে হাতিটো হাতিটো বাপকাই আনছি দুয়া বাপকাই মানে বিকি জনা কৈছি নিহতে হাতিটো লৈ আছি ওদিকে সব দেখাম ওদিকে আপোনালোকৰ ভিডিওটো চাই থাকিব আৰু ভিডিওটো আমি আৰম্ভ কৰো কি কি ক্ষতি হৈছে কৈছিল হা মানে কেনেকুৱা লাগছে এইটো গাজাল হেৰি বিকি ধৰ কমতে কৰিলে যিহেতু কেনেকুৱা লাগছে বেয়া লাগছে বেয়া বেয়া লাগছে এতিয়া এতিয়া কি কৰিবি আৰু বানপানীয়ে যিহেতু ললাই বানপানী আৰু ধৰি লাভ কিনো আৰু নেকি হা গাৰ্লফ্ৰেণ্ড কেইটা আছে মই এতিয়া ভিডিঅ' চাই আছো গাৰ্লফ্ৰেণ্ড কেইটা আছে এইটো কওঁ খালি একবাৰ গাৰ্লফ্ৰেণ্ড কেইটা আছে ভিডিঅ' চাই আছো ইয়াৰ দুদিন আগতে পুৰা বেকআপ হৈছে টেনশ্যন হৈছে মানছো বাৰু হলেও ইনকে নাথকে নহয় বেকআপ হৈছে অলপ ওলাই যাওঁ ওলাই যোৱাৰ পিছত যি হৈ হ'ব আৰু পুৰা চাউন হৈ আছেতো সেইকাৰণে কি কম এদিন মানে এইটো ভিডিঅ' লৈ আহিম বেকআপৰ পিছত কেনেকুৱা কি কাৰণে কি কাৰণে বেকআপ ছোৱালীটো ইয়াত এৰি কিয় গেল চব কম কিন্তু আজি হাতী দেখাম হাতীয়ে গাছবিলাক কেনেকৈ টানে কেনেকৈ টানি ওপৰ পাৰলৈ লৈ যাই আছে আৰু ক'ত হেৰি কৰি আছে চব দেখাম গতিকে চাই থাকিব এই গাছডালে মানে পুৰা একদম উঘেলি গেছি আৰু যেতিয়া পানী আহিছিল মানে বানপানী আহিছিল তেতিয়া পুৰা একদম উঘেলি গৈছে কিন্তু গাছ ডাঙৰ গছ থকাই তাৰ বেয়া মানে ঘৰৰ ওচৰত ডাঙৰ গছ থকা এই গাছডাল যদি সিফালে পৰি লয় ঘৰত তেতিয়া কি হ'ল ঘৰটো ভাঙি গ'ল হয় যিহেতু সেইকাৰণে ডাঙৰ গছ প্ৰায় নাথাকাই ভাল গতিকে চাই থাকক এতিয়া হাতীটোই কি কৰিছে কেনেকৈ টানিছে যদি আজি হাতী এটা নাহিলে মানে ইহঁতে যদি হাতী এটা নাহিলে এই কামটো কিন্তু ওচৰত বহুত কষ্ট হ'ব আৰু এতিয়া হাতী এটা হাতীয়ে যিটো কাম কৰি আছে সেইটো দহ বাৰটা মানুহ লাগিব এইডাল গাছ উঠন্ত যিহেতু বহুত ডাঙৰ গছ মানে গাছত ফানিছে নেকিয়া কটা গৈছে সেইকাৰণে অলপ হেৰি দেখাইছে কিন্তু বহুত ডাঙৰ গছ বহুত আগৰ গছ এইটো খাদিলে বহুত ফল হ'ব তেতিয়া এইখিনি বস্তু কি সুধিছা বুঝি কৰিবি আৰু অকণ পোহনীয়া না সেইকাৰণে কি কৰিব এইডাল এটা মানুহ টান লাগিলে কিমান লাগিলে আৰু খালৰ পৰা মানে তাৰ পৰা আনি কেনে
আৰু ইয়াতে ৰাস্তা কাষতে মানে সাইডতে ৰৈছে ইয়াৰ পৰা গাড়ী আনি গলে হতে ইয়াৰে এটা লৈ যাব এখিনি আৰু আজি লৈ ভিডিওটো এখিনিতে যদি ভিডিওটো ভাল লাগিছে সাবস্ক্রাইব কৰি দিব।